অন্ত পৰিল অপেক্ষাৰ এছিয়াৰ মহাদেশৰ শ্ৰেষ্ঠতম ক্ৰিকেট প্ৰতিযোগিতা ঘোষণা হ'ল এছিয়া কাপৰ সময়সূচী। 30 আগষ্টৰ পৰা 17 ছেপ্টেম্বৰলৈ এছিয়া কাপ পাকিস্তান আৰু শ্ৰীলংকাত অনুষ্ঠিত হ'ব মেচসমূহ। 30 আগষ্টত পাকিস্তান বনাম নেপালৰ মেচ, 2 ছেপ্টেম্বৰত ভাৰত বনাম পাকিস্তানৰ মেচ, 30 আগষ্টত পাকিস্তানত এছিয়া কাপৰ আৰম্ভণি আৰু 17 ছেপ্টেম্বৰত শ্ৰীলংকাৰ কলম্বোত ফাইনেল মেচ। দুটা গ্ৰুপত অনুষ্ঠিত হ'ব প্ৰথম পৰ্যায়ৰ মেচ। গ্ৰুপ এত ভাৰত, পাকিস্তান, নেপাল, গ্ৰুপ বিত বাংলাদেশ, আফগানিস্তান, শ্ৰীলংকা। 6 ছেপ্টেম্বৰৰ পৰা অনুষ্ঠিত হ'ব ছুপাৰ ফ'ৰৰ মেচ।